ফলি লৈছোঁ ফলি মানে গাৱাৰ ফলি বুলি কয় আৰু এইখিনি মই ধুই এতিয়া কাটি ল'ম মিহি মিহিকৈ কুটি ল'লোঁ আৰু মই বিলাহী এটা মিহিকৈ ঠুকনি এখনত ঠুকি লৈছোঁ আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত দিছোঁ মই এতিয়া মিঠাতেল প্ৰায় মই 3 চামুচমান দিছোঁ গৰম হৈ গৈছে আৰু ইয়াত দিছোঁ মই এতিয়া গোটা জিৰা এতিয়া দি দিছোঁ মই গাৱাৰ ফলিখিনি এতিয়া দিছোঁ মই এয়া বিলাহী এতিয়া দিছোঁ মই সোৱাদ অনুসৰি নিমখ আধা চামুচ হালধি পাউডাৰ এচামুচ দিছোঁ ধনিয়া পাউডাৰ আৰু আধা চামুচ দিছোঁ মই জলকীয়া পাউডাৰ এতিয়া মই এইখিনি গোটেইখিনি মিক্স কৰি অলপ সময় ভাজি ল'ম মই আধা বাটিমান পানী ঢালি দিছোঁ কাৰণ এইখিনি সিজিব লাগিব যে আৰু এইখিনি অকণমান মিক্স কৰি মই এখন ঢাকনি লগাই দিম এয়া মোৰ এতিয়া ফলি চব্জিখিনি হৈ গ'ল আৰু আপোনালোকেও এনেকৈ ঘৰতে বনাই খাই চাব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব